মোৰ জনসাধাৰণে আঁকোৱালি লওক, আস্থাভাজন অসমৰ অনুভৱী দল হওক। মই তাকে অভিযোগ আছে যে মানে অসম গণ পৰিষদ ধৰি লওক আপুনি এটা জ্যেষ্ঠ বিধায়ক, আপোনাক মানে এই ৰাজ্যৰ পৰা পঠিয়াই দিয়া এটা সিদ্ধান্ত লৈছে নেকি? ধৰি লওক আপুনি যিটো এটা ধৰি আছে, মই তেনেধৰণে মই নাভাবোঁ। কিন্তু মই এটা কথা আপোনালোকক আজি ক'ব বিচাৰিছোঁ, এইটোৱেই যে মই ৰাজ্য লোকসভাত যাওঁ, ৰাজ্যসভাত যাওঁ বা দিল্লীত যাওঁ, কিন্তু মই বঙাইগাঁও সমষ্টিবাসী ৰাইজ বা অসমৰ জনসাধাৰণৰ প্ৰতি যিটো দায়িত্ব কৰ্তব্য, মই এগৰাকী প্ৰতিনিধি, জনপ্ৰতিনিধি হিচাপে সেই দায়িত্বখিনি মই পালন কৰি যাম। আপোনালোকে আৰু ভৱিষ্যতে দেখা পাব আপোনালোকে যে মই লোকসভালৈকে নিৰ্বাচিত হৈ গ'লেও, লোকসভালৈ নিৰ্বাচিত হৈ গ'লেও আজিৰ দিনটোত মই বঙাইগাঁও সমষ্টিবাসী ৰাইজে মোক যেনেধৰণে ওচৰৰ পৰা পাই আছে, তেতিয়া পাব মোৰ কোনো ধৰণৰ পাৰ্থক্য আপোনালোকে লক্ষ্য নকৰিব। কিন্তু আপুনি সুখী নে? চাওক, তাত বৰপেটা লোকসভা সমষ্টিত 19 লাখ ভোটাৰ আছে। এই 19 লাখ ভোটাৰৰ জনসংখ্যাৰ যিটো বিন্যাসটো যদি চাবলৈ যোৱা যায়, যে তাত হিন্দু ভোটাৰ 12 লাখতকৈ অধিক আছে, আনহাতে মাইনৰিটি ভোটাৰ 7 লাখতকৈ কিছু বেছি আছে। গতিকে আগৰ যদি আমি ইয়াৰ আগতে তাৰমানে সমষ্টি পুনৰ্নিৰ্ধাৰণ হোৱাৰ আগমুহূৰ্তলৈকে যদি আমি যাওঁ, তেতিয়া আচলতে বৰপেটা লোকসভা সমষ্টিৰ জনবিন্যাসটো তাৰ উপজিত আছিল। কিন্তু এইবাৰ তাৰ উপজিত হৈছে, আগৰ পূৰ্বৰ তুলনাত এইবাৰ তাৰ পূৰ্বৰ বৰপেটা লোকসভা সমষ্টিৰ জনবিন্যাস আৰু এইবাৰৰ জনবিন্যাসটো সম্পূৰ্ণ ওলোটা হৈ গৈছে। গতিকে ইয়াত তাৰমানে কংগ্ৰেছ জিকিব বুলি, কংগ্ৰেছ জিকিব পৰা তাৰ পৰিৱেশ পৰিস্থিতি আছে বুলি মই নাভাবোঁ। এতিয়া যিহেতু আপোনাৰ স্থানত ধৰি লওক এতিয়া বিধানসভা হ'ব, আপুনি যদিহে তালৈ জিকি যাম বুলি ইতিমধ্যে ক'লে, তেতিয়াহ'লে তাত যদি তাত বিজেপিত যোগদান কৰিছে, তেনেকুৱা এটা হ'ব কেনেকৈ? নাই নাই, চাওক, বৰপেটা বঙাইগাঁও লোকসভা সমষ্টিটো অসম গণপৰিষদৰ দখলত আছে, 8 বাৰ তাত আমি জিকিছোঁ। এতিয়া অসমৰ 126টা লোক বিধানসভা সমষ্টি আছে। অসম গণপৰিষদৰ 1985 চনত জন্মগ্ৰহণ কৰিছিল, জন্ম লৈছিল, প্ৰতিষ্ঠা হৈছিল। এতিয়া 1985 চনৰ পৰা আজিৰ দিনলৈকে যিমান নিৰ্বাচন হৈছে, 8টা নিৰ্বাচন হৈছে, 8টা নিৰ্বাচনত অসম গণ পৰিষদ দলে তাৰ পৰা প্ৰতিনিধিত্ব কৰিছে, আৰু অসম গণ পৰিষদ দলে প্ৰতিবাৰে নিৰ্বাচিত হৈছে। তাৰমানে 126টাৰ ভিতৰত যদি আমি যদি এটা বিশ্লেষণ কৰোঁ, তেতিয়াহ'লে দেখিবলৈ পাম যে অকল অসম গণ পৰিষদ দলৰ কাৰণে অকল বঙাইগাঁও সমষ্টিতে প্ৰতিটো নিৰ্বাচনতে জয়ী হৈ আছে বা প্ৰতিটো নিৰ্বাচনতে দখল কৰিবলৈ সক্ষম হৈছে। গতিকে সেই সমষ্টিটো অসম গণ পৰিষদলৈ এৰি দিব বুলি মই নাভাবোঁ। ইয়াত আমি বাই ইলেকশ্যন যিটো হ'ব, উপ নিৰ্বাচন যদি হয়, যদি মই জিকি যাওঁ, মই কথাটো কৈছোঁ যে যদি মই জিকি যাওঁ, নিৰ্বাচন মই জিকিম বুলি ক'লেতো নহ'ব। নিৰ্বাচনত ভোটাৰ ৰাইজে ভোট দিব, গতিকে ভোটাৰ ৰাইজৰ মাজত মই হয়তো জনপ্ৰিয় নহ'বও পাৰোঁ, মোক আঁকোৱালিও নল'ব পাৰে। গতিকে মই আজিৰ দিনটোত মই প্ৰাৰ্থী হোৱাৰ লগে লগে মই জিকিম বুলি কোৱাটো উচিত হ'ব নহ'ব। কিন্তু মই কৈছোঁ যে যদি মই নিৰ্বাচিত হৈ যাওঁ, তেতিয়াহ'লে বঙাইগাঁও সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰাৰ্থীগৰাকী অসম গণ পৰিষদ দলৰ পৰাই হ'ব, এইটো নিশ্চিত। আপোনালোকৰ অগ্ৰপৰ দলত এতিয়া মানে জ্যেষ্ঠ নেতাই কোনো ধৰণৰ তাত আবেদন নিবেদন বা যিটো আপোনালোকে কিবা এটা কয় যে আপুনি নেখেলে, এই নাৰাজে নেকি? কথাবিলাক মানে একনায়কত্ব চলাই প্ৰমাণ হৈ গ'ল, মইতো বিচৰা নাই। নেতৃত্বই অনুভৱ কৰিছে যে বৰপেটা লোকসভা সমষ্টিত মই নিৰ্বাচিত, নিৰ্বাচনত অৱতীৰ্ণ হ'লেহে বৰপেটা লোকসভা সমষ্টিটোত আমি জিকাটো পূৰ্ণ সম্ভাৱনা আছে বুলি দলীয় নেতৃত্বই অনুভৱ কৰিছে। আৰু সেইমতেই মোক তেওঁলোকে অনুৰোধ কৰিছিল, আৰু সেইমতে মই আচলতে তেওঁলোকৰ অনুৰোধ ৰক্ষা কৰি অসম গণ পৰিষদ দলৰ ভৱিষ্যত উজ্জ্বল হওক তাকে কামনা কৰিছোঁ। আৰু সেইমতেই মই আচলতে নিৰ্বাচনত যোৱা ৰাতি যোৱা নিশা মই নিৰ্বাচন অৱতীৰ্ণ হ'ম বুলি মই সিদ্ধান্ত সেইটো কথা নহয়। মই এইটো সুখী সুখী কথাটো মই আজিৰ দিনটোত মই নকওঁ। ঘটনাটো হৈছে কি, আপোনালোকে ইমান সাংবাদিকতা কৰিলে, মানুহ এজনক দেখিলেই আপোনালোকে নিশ্চয় অনুভৱ কৰিব পাৰে সুখী অসুখী। মোৰ লগত আপোনালোকে এই 5টা মিনিট কথা পাতি আছে, গতিকে আপোনালোকে নিশ্চয় অনুভৱ কৰিছে মই সুখী নে অসুখী, সেই কথাটো মোক সুধাতকৈ আপোনালোকে নিজে অনুভৱ কৰক। ঠিক আছে।